subscribe and hit the bell icon for get latest update. এই ফলৰ পৰা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু এটো নটিফিকেশ্যন প্ৰকাশ কৰি যে এছএলপিআৰবি ফলৰ পৰা 18 তাৰিখ গৰিকে 18 তাৰিখ আজি 18 আগষ্ট এই 18 আগষ্টৰ এটো গুৰুত্বপূৰ্ণ অফিচিয়েল নটিফিকেশ্যন আৰু এই অফিচিয়েল নটিফিকেশ্যনে এটো প্ৰকাশ কৰি যে যিটো 18 মাৰ্চৰ পৰা যিটো হ'বলগীয়া আছিল পিএছটি পেটৰ 15খন ডিষ্ট্ৰিক্টৰ যিটো ইলেকশ্যনৰ কাৰণে বন্ধ কৰি দিয়া হৈছিল গতিকে আজি নতুন দিন ইয়াত ঘোষণা কৰিছে আৰু ইয়াত 2391টা পোষ্ট আৰু 4271টা পোষ্ট আছিলে এ বিৰ কাৰণে আসাম পুলিচৰ গতিকে ইলেকশ্যনৰ কাৰণে যিটো পোষ্ট যিকেইটা ইণ্টাৰভিউ বাতিল কৰা আছিল গতিকে এতিয়া নতুনকৈ ইয়াত দিন ঘোষণা কৰিছে গতিকে কেতিয়া পৰা হ'ব আৰু এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাগিব আমি যদি ভিডিঅ'টি দেখাম আৰু ভিডিঅ' ডিচক্ৰিপ্ট নকৰাকৈ আৰম্ভণিবোৰ শেষলৈকে চাই যাব আৰু ইয়াত উল্লেখ কৰিছে পি এছ টি পেট এইটো 1/9/2021 এইটো ইয়াত অনুষ্ঠিত হ'ব আৰম্ভ হ'ব ইয়াত 1 ছেপ্টেম্বৰৰ পৰা 15খন ডিষ্ট্ৰিক্টত সেই ডিষ্ট্ৰিক্ট এখন ইয়াত কৈ দিছোঁ বিশ্বনাথ চিৰাং দৰং ধেমাজি ধুবুৰী হাইলাকান্দি হোজাই যোৰহাট মৰিগাঁও কামৰূপ মেট্ৰ' কৰিমগঞ্জ কাৰ্বি আংলং শিৱসাগৰ শোণিতপুৰ আৰু ওদালগুৰি গতিকে এইখন জিলাত অহা 1 ছেপ্টেম্বৰৰ পৰা যিকেইটা বাতিল কৰা হৈছিল পি এছ টি আৰু পেট আসাম পুলিচৰ এ বি ইউ বিৰ এই ইণ্টাৰভিউখিনি পুনৰ আৰম্ভ হ'ব অহা 1 ছেপ্টেম্বৰৰ পৰা গতিকে কেণ্ডিডেটসকল যিসকল কেণ্ডিডেট আছে সেই কেণ্ডিডেটসকলে তেওঁলোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব অহা 20 আগষ্টৰ পৰা গতিকে ডিটেইলছভাৱে উল্লেখ কৰিছে 20 আগষ্টৰ পৰা তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু যিসকলে এবাৰ ইয়াত এপিয়াৰ কৰিছিল পি এছ টি পেট যিসকলে প্ৰথমতে দিছিল তেওঁলোকে পুনৰ ইয়াত এপিয়াৰ কৰিব নালাগে গতিকে ডিটেইলছভাৱে ইয়াত উল্লেখ কৰিছে আৰু তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আমি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ আৰু সেই লিংকটো হৈছে slprbassam.in এ ৱেবছাইটত গৈ তেওঁলোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আমি ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংকটো দি দিছোঁ ডাউনলোড কৰিব পাৰিব আৰু যদি কাৰোবাৰ এডমিট কাৰ্ডত কিবা সমস্যা আছে গতিকে সমস্যা থাকিলে তাত এইটো হেল্পলাইন নম্বৰ দিয়া আছে বা ইমেইল কৰিও তেওঁলোকে তেওঁলোকৰ এডমিট কাৰ্ডৰ কিবা অভিযোগ থাকিলে অভিযোগবিলাক দাখিল কৰিব পাৰে আৰু আমি ভিডিঅ' ডেছক্ৰিপশ্যন হেল্পলাইন নম্বৰটো দি দিয়া হৈছে গতিকে অহা ডাউনলোড কৰিব পাৰিব পি এছ টি আৰু পেট এ বি ইউ বিৰ ইণ্টাৰভিউবিলাক অনুষ্ঠিত হ'ব অহা 1 ছেপ্টেম্বৰৰ পৰা 15খন ডিষ্ট্ৰিক্টত গতিকে এইটো আছিলে এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আসাম পুলিচৰ ফালৰ পৰা যিসকল কেণ্ডিডেট আছিলে আসাম পুলিচৰ যিসকলে ৱেইটিং কৰি আছিল এডমিট কাৰ্ড কেতিয়া দিব বা তেওঁলোকে ইণ্টাৰভিউ কেতিয়া হ'ব গতিকে ইয়াত ডিটেইলছভাৱে আজি অফিচিয়েল নটিফিকেশ্যন এইটো প্ৰকাশ কৰিলে গতিকে আজি ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ' এণ্ড স্ক্ৰীণত আমাৰ বিভিন্ন ধৰণৰ আসাম পুলিচৰ ৰিজনিং হিষ্ট্ৰী কুৱেশ্যন এনচাৰ আহি আছে তাত গৈ আসাম পুলিচৰ বাবে প্ৰিপেয়াৰ হ'ব পাৰে।